হেল্ল' গাইজ, কি খবৰ? মই বনমিয়ে আজি আপোনালোকলৈ ঘৰতে অতি সহজতে বনাব পৰা বইল চিকেনৰ এটা ৰেচিপি লৈ আহিছোঁ। এয়া আপোনাৰ 4টা আলু লৈ ল'লোঁ আৰু 2টা পিঁয়াজ, অলপমান মান ধনিয়া আৰু অলপ নৰসিংহ পাত আৰু আদা এটুকুৰা আৰু অলপ নহৰু লৈ ল'লোঁ। এয়া পিঁয়াজ টুকুৰা টুকুৰকৈ কাটি ল'লোঁ আৰু আদা নহৰুখিনি পিচি ল'লোঁ। ইয়াত মই জলকীয়া 3টাহে দিছোঁ। এয়া মই মাংসখিনি লৈ, যিহেতু মই আজি কুকাৰত বনাম, সেয়েহে কুকাৰত প্ৰথম চিকেনখিনি দি ল'লোঁ। তাৰপিছত এয়া জিৰা, ধনিয়া আৰু কম পৰিমাণে হালধি দিছোঁ, কাৰণ বইলত হালধি ফ্লেভাৰটো আহি গ'লে ভাল নালাগিব। সেয়ে অলপমান হালধি দি দিলোঁ। তাৰপৰা সেই কাটি থোৱা আলুখিনি দি দিছোঁ আৰু টুকুৰা টুকুৰকৈ যে কাটি ৰাখিছিলোঁ পিঁয়াজখিনি। তাৰপিছত আপোনাৰ যিখিনি মই আদা নহৰু পিচি ৰাখিছিলোঁ সেইখিনি দিলোঁ। ইয়াত জলকীয়া 3টাহে দিছোঁ, কাৰণ ইয়াত জালুকৰ পৰিমাণটো অলপ বেছিকৈ দিম। আৰু এয়া হাতেৰে মোহাৰি টুকুৰা টুকুৰকৈ আপোনাৰ মান ধনিয়া পাতখিনি আৰু নৰসিংহৰ পাতখিনি দি জোখমতে নিমখ দি দিছোঁ। আৰু এয়া জালুক দি দিছোঁ। জালুক আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দিব পাৰে আৰু ফ্লেভাৰটো আহিবৰ কাৰণে অকণমান গোলনেমুৰ ৰস চেপি পেলাই এয়া ভালকৈ মিহলাই লৈছোঁ। আদা নহৰু মান ধনিয়া আৰু নৰসিংহ ইমান যে ধুনীয়া গোন্ধ আহিছে নহয়, আপোনাৰ খাওঁ খাওঁ লাগিলে। এয়া লৰালৰিকৈ সেইকাৰণে পানী দি পেলাই এয়া আপোনাৰ পানীটো নিজৰ জোখমতে দি দিব আৰু যিমানটো জুলীয়া কৰে। তাৰপৰা এয়া গেছটো জ্বলাই লৈ পেলাই এয়া প্ৰেছাৰ উঠাই দিলোঁ। এয়া 3টা হুইচেল মৰাৰ পিছত আপোনাৰ মই গেছটো অফ কৰি দিলোঁ। দেখিছেনে ইমান সোনকালে আপোনাৰ ৰেডি হৈ গ'ল নহয়। 15 মিনিটছমানত আপোনাৰ চিকেন ৰেডি হৈয়ে গ'ল প্ৰথমৰ পৰা। এয়া চাওকচোন, ছাইডৰ তেলবোৰ ইমান ধুনীয়াকৈ বিৰিঙি আহিছে আৰু আলু আৰু মাংসখিনিও ধুনীয়াকৈ আপোনাৰ সিজি গৈছে। এয়া মই গৰমে গৰমে বাঢ়ি ল'লোঁ আৰু এয়া গৰম ভাতৰ লগত মই সেইখিনি জুতি লওঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব।